Hello guys, good morning. So, today I'm going to hostel. So, side of the video. So, I'm going to এই hostel. So, I'm going to go to the hostel. What do you like about the video? Like, share and subscribe. So, today first, I'm going to hostel. Yeah, I'm wrong. So, I'm Assam Engineering College or backside. I'm enter Korilo. I'm going to look at the cable. I say, I'm going to go to So, I have a hostel. I have a hostel. I have a hostel. So, more room to a top floor, second floor. So, room I have a more room. I have a hostel. I have a serial coro. I have a hostel. I have a room. I have a business. I have a এইজন পিছফালে দেখি আছে আপনি কভার্ড কেটা তাতে বস্তুখানি থলু আৰু মোৰ বস্তুখানি আৰু মোৰ ৰুমমেটটো আহিব নাই আইব আইলি আপোনালোকক দেখাম মোৰ ৰুমমেটটো কৰে হম সো এনেকে ঠিকঠাক কৰিলো আৰু বস্তুখানি সো মোৰ ৰুমৰ পৰা গটেই ৰাস্তাটো কোনে আহিছে কোনে আহা নাই সব দেখা পাই আৰু সো কাম তাম কৰা পিছত লাছত গা ধুইলো আৰু মোৰ মানে হোষ্টেলৰ বাথৰুমত গাডু এলো প্ৰথমবাৰৰ কাৰণে এ আমাৰ হোষ্টেলৰ মেছ ইয়াতে হ'ব ইয়াতে পুৰা আজি ডেকোৰেচন কৰিছে আৰু আজি নতুনকৈ মানে ইনগ্ৰেট কৰিব না হোষ্টেলটো আমাৰ মানে হোষ্টেলটো নতুন আমাৰ কাৰণে নতুনকৈ বনাইছে সো আজি ইনগ্ৰেচন হ'ব ইয়াত সো প্ৰিন্সিপাল স্যার ইয়াতে প্ৰেয়াৰ কৰিছে সো এতিয়া ইনগ্ৰেচন হ'ব ইয়াত এ আমাৰ দুপৰিয়াৰ আহাৰ আহি গল সকলে মানে লৈ আছে এনেকৈ নিজৰ নিজৰ ডিছ এয়া বৰ্ণাক্ষ হেল্ল' বৰ্ণাক্ষ মা আৰু বাইদেউ আজি মেছত খালে এয়া মা আৰু বাইদেউ একেলগে বহিছে তাত ফাইনেলি ৰুমমেট আহি গ'লে আমাৰ চ' ৰুমমেটৰ নাম হ'ল কৌশিক কুমাৰ বৰা নকআউট ঘৰটাৰ আৰু কেমিকেল ব্ৰাঞ্চত চ' এতিয়া মাহঁতো যাবলৈ ওলাল মা বাইদেউ বাই বাই মা আৰু বাইদেউ গ'ল আৰু ৰুমমেট আৰু আংকল আণ্টি তেওঁলোকে মানে কি কেণ্টিনলৈ গ'ল আৰু তেওঁলোকে মানে কিমান দিন থাকিব আৰু মাহঁতৰ লগত সেই আৰু মানে এটা টাইমত নিজে মানে নিজক চাব লগা হৈ যায় আৰু টাইম আহে আৰু ঘৰত থাকিলে কৰিব কাম বিচাৰি নাপাওঁ তাত বইয়ে মানে দিনটো কাটে দেওঁ এতিয়া মানে একলাই ৰুমত থাকে আছে মানে ইয়াই কাইও নাই এই লগতে সেয়াই আৰু ৰুমমেটৰ লগত অলপ বাহিৰৰ পিনে ওলাই আহিছোঁ আৰু প্ৰজ্ঞান সি হোষ্টেল ছেভেনত পাইছে মানে সিদিনা যে মই কৈছিলোঁ যে পিংক কালাৰ হোষ্টেলটো মানে হোষ্টেল নে কি বিল্ডিং চ' এইটো হোষ্টেল ছেভেন হয় বৰ্তমান মেছত মানুহ নাই আৰু বেছি অলপ পিছত ভাত খোৱাৰ মত হ'ব আৰু মানুহ এয়া ফাৰ্ষ্ট ফ্ল'ৰ বালকনিটো সেইদিনা দিনত দেখাইছিলোঁ আপোনালোকক বৰ্তমান আমাৰ ৰুমলৈ আহিছে মৃণাল মিলি পিনাকী আৰু কৃতাৰ্থ তাৰপিছত মানে আমাৰ ৰুমৰ পৰাই মানে গীটাৰৰ শব্দ শুনিলোঁ গীটাৰৰ শব্দ শুনি ওলাই আহিলোঁ আৰু ওলাই তেওঁলোকে গান গাই আছিলে তাৰপিছত ফটো এটা মাৰিলোঁ আৰু আটাইকে এতিয়া ভাত খাবলৈ যাম তাৰপিছত ৰাতি ভাতৰ কাৰণে আমি লাইন ল'লোঁ এনেকৈ লাইন ল'ব লাগে চ' ভাত আজি কণীৰ আঞ্জা আছিল আৰু আলু পিটিকা এতিয়া বৰ্তমান চ' ভাত পানী খাই ল'লোঁ এতিয়া অলপ এনে বহিছোঁ আৰু যাম এতিয়া ৰুমত যাওঁ শুম আৰু এতিয়া বেছি দেৰি নকৰোঁ আৰু
সো গুড নাইট গাইজ, আর যদি ভিডিওটা ভাল লাগিলে লাইক শেয়ার এন্ড সাবস্ক্রাইব করে দিব। বাই বাই।